নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছো ঋতুৰাজ বৰা নামৰ চেনেলটোলৈ য'ত আপোনালোকৰ লগত টেকনলজিৰ নতুন ভিডিঅ'ছ আলোচনা কৰা হয় আমি যোৱাটো ভিডিঅ'ত গম পাইছিলো যে এটা ইউটিউব চেনেল আপোনালোকে কেনেকৈ ক্ৰিয়েট কৰিব পাৰিব মই সেই ভিডিঅ'টোত আপোনালোকক জিমেইলৰ পৰা ষ্টাৰ্ট কৰি পেলাই একেবাৰে ইউটিউব চেনেলটো কেনেকৈ খোলে সেই ষ্টেপটোলৈকে কমপ্লিটলি মই এ টু জেড আপোনালোকক বুজাই দিছিলো যে কেনেকৈ ইউটিউব চেনেলটো খুলিব পাৰি গতিকে সেই জিমেইলৰ প্ৰচেছটো আমাক আজিও প্ৰয়োজন হ'ব কিয়নো আমি আজি এটা বেলেগ এটা সিৰিজ ষ্টাৰ্ট কৰিবলৈ গৈ আছো যেটো সিৰিজ হৈছে যে আপোনালোকে কেনেকৈ এটা ফ্ৰী ৱেবছাইট ক্ৰিয়েট কৰিব পাৰে হয় বন্ধুসকল আপোনালোকে ৱেবছাইট এটা ক্ৰিয়েট কৰিবলৈ কোনো ধৰণৰ পইচা প্ৰথমতে দিবলগীয়া নহয় আছে বহুত ৱেবছাইট আছে য'ত আপোনালোকক পইচা প্ৰয়োজন হ'ব ৱেবছাইট খুলিবলৈ সেইবিলাক আমি ফাৰ্দাৰ প্ৰচেছত আলোচনা কৰিম কিন্তু প্ৰথমতে আপোনালোকে জানিব লাগিব যে ৱেবছাইটটো কেনেকৈ খোলে কেনেকৈ ষ্টাৰ্ট কৰিব পাৰি সেইবিলাক জানিব লাগিব গতিকে আমি ফ্ৰী পৰা ষ্টাৰ্ট কৰিম যাতে আপোনালোকে বেসিকটো প্ৰথমতে বুজি পায় তাৰ পিছতে আমি প্ৰফেশনাল লাইনলৈ আমি তাৰ পিছত যাম প্ৰথমতে আমি ফ্ৰীলি কেনেকৈ এটা ৱেবছাইট আপোনালোকে ক্ৰিয়েট কৰিব পাৰিব সেই বিগিনিং প্ৰচেছটো পা আপোনালোকক আজি এই ভিডিঅ'টো পা আপোনালোকে জানিব পাৰিব গতিকে আপোনালোকে যে এই ৱেবছাইটটো কেনেকৈ খোলে আপোনালোকে সেই বিষয়ে যদি জানিব বিচাৰে তেন্তে আমাৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব কিয়নো আমি আজি আপোনালোকক এই সকলোখিনি কনফিউজন দূৰ কৰি ধুনীয়াকৈ এ টু জেড এটা ৱেবছাইট আপোনালোকে জিমেইলৰ পৰা কেনেকৈ খুলিব পাৰিব সেই গোটেই প্ৰচেছ আমি ধুনীয়াকৈ বুজাই দিম গতিকে তাৰ কাৰণে আমি যাব লাগিব আমাৰ কম্পিউটাৰ স্ক্ৰীনলৈ আমি তাতে আপোনালোকক গোটেইখিনি বুজাব পাৰিম হয়তো এতিয়া আপোনালোকে ভাবিব পাৰে যে এটা ৱেবছাইট খুলিবলৈ আমাক এতিয়া লেপটপ এটা প্ৰয়োজন হ'ব এতিয়া লেপটপ এটা আনিবলৈ গ'লে আপোনাৰ কমসে কম 10,000 পৰা আৰম্ভ কৰি পেলাই একেবাৰে লাখ পৰ্যন্ত পায়গে এটা লেপটপৰ দাম গতিকে এটো ভাবিছে চাগে বহুত কষ্টলি হ'ব এটা ৱেবছাইটত ফ্ৰী হল কি হল এতিয়া আমি অকল এটা লেপটপ কিনিব লাগিব কিন্তু আপোনালোকক কোনো ধৰণৰ লেপটপৰ প্ৰয়োজন নাই আপোনালোকে মোবাইলতে পাৰিব মোবাইলত আপোনালোকৰ যেটো গুগল ক্ৰোম ব্ৰাউজাৰ সেইটো প্ৰতিটো এন্ড্ৰইড মোবাইলে হওক বা আইওএস মোবাইলে হওক দুইটা মোবাইলতে আপোনালোকৰ থাকিবই সেই গুগল ক্ৰোম ব্ৰাউজাৰটো হ'লেই আপোনালোকে তাত ডেস্কটপ মোড কৰি পেলাই কম্পিউটাৰ ভাৰ্চনত আপোনালোকে ইউজ কৰিব পাৰে সেই কম্পিউটাৰ ভাৰ্চনটো কৰি লৈ আপোনালোকে ধুনীয়াকৈ কম্পিউটাৰ যেনেকৈ আহে তেনেকৈ তাতো আহিব গোটেই ৱেবছাইট পেজটো যেনেকৈ আহিব আপোনালোকক মই দেখুৱাই দিম বাৰু কেনেকৈ আপোনালোকে গুগল ক্ৰোম ব্ৰাউজাৰটো ডেস্কটপ মোড কৰি পেলাই আপোনালোকে কম্পিউটাৰ নিচিনাকৈ অপাৰেট কৰিব পাৰিব গতিকে প্ৰথমতে আপোনালোকক দেখুৱাই লৈছো যে আপোনালোকে কেনেকৈ ডেস্কটপ মোড কৰি পেলাই আপোনাৰ যোনটো গুগল ক্ৰোম ব্ৰাউজাৰ সেইটো ইউজ কৰিব পাৰে তেন্তে আহক আমি প্ৰথমতে মোবাইল স্ক্ৰীনটোলৈ গৈছো আৰু স্ক্ৰীনটোলৈ গৈ পেলাই আপোনালোকক দেখুৱাইছো কেনেকৈ আপোনালোকে গুগল ক্ৰোম ব্ৰাউজাৰটো এটা ডেস্কটপ মোডত ইউজ কৰিব পাৰে পোন প্ৰথমে আপোনালোকৰ যোনটো গুগল ক্ৰোম ব্ৰাউজাৰ সেইটো আপোনালোকে ওপেন কৰি ল'ব লাগিব গুগল ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছতে আপোনালোকক যোনটো একেবাৰে টপ ৰাইট কৰ্নাৰ একেবাৰে সোঁ হাতৰ একেবাৰে ওপৰৰ ফালে এটা 3 ডট লাইন এটা পাব বা এনেকৈ ৰঙা অপচনটো আহি দিব পাৰে সেই অপচনটো আপোনালোকে ক্লিক কৰিলে তাত তেনেকৈ অকণমান স্ক্ৰল ডাউন কৰিলে আপোনালোকে এটা অপচন পাব যে ডেস্কটপ মোড সেই ডেস্কটপ মোডটো আপোনালোকে টিক মাৰ্ক কৰি দিব লাগিব হেতু টিক মাৰ্ক কৰাৰ পিছত আপোনালোকৰ যোনখিনি গুটেখিনি মোবাইলৰ অপাৰেট হৈ আছিল আগতে মোবাইল ভাৰ্চনত আহি আছিল ফেসবুকে হওক বা কিবাই হওক গুটেখিনি মোবাইল ভাৰ্চনত আহি আছিল কিন্তু এতিয়া আপোনালোকৰ ডেস্কটপ মোড কৰাৰ লগে লগে গুটেখিনি কম্পিউটাৰত যেনেকৈ আহে স্ক্ৰীনত কম্পিউটাৰ স্ক্ৰীনত যিদৰে আহে তেনেকৈ এতিয়া আপোনাৰ এই গুগল ক্ৰোম ব্ৰাউজাৰটো আহিবলৈ ল'ব গতিকে তাৰ পিছতে আপোনালোকে এই গুটেখিনি প্ৰচেছ যেনেকৈ মই কম্পিউটাৰত কৰিম আপোনালোকে সেইটো মোবাইলতে কৰিব পাৰিব গতিকে ধুনীয়াকৈ আপোনালোকে এটা নিজৰ ওন এটা ফ্ৰী ৱেবছাইট ক্ৰিয়েট কৰিব পাৰিব কোনো ধৰণৰ এক পইচা আপোনালোকে খৰচ কৰিব প্ৰয়োজন নাই নিজৰ এটা সেলফ ৱেবছাইট থকাটো আজিকালি দিনত বহুত প্ৰয়োজনীয় হৈ পৰিছে কিয়নো আজিকালি সকলোবোৰ বস্তু ডিজিটেল হৈ পৰিছে আপোনালোকে গম পাইছে যেহেতু লকডাউনৰ কাৰণে সকলোবোৰ কামকাজ আপোনালোকৰ ডিজিটেলি হ'বলৈ আৰম্ভ কৰিছিলে অনলাইন ক্লাছেই হওক আপোনালোকৰ যিকোনো ধৰণৰ অনলাইন এক্সাম হওক তেনেকুৱা সব অনলাইন ৱৰ্ক ফ্ৰম হোমো হৈছিলে গতিকে এই সকলোবোৰ বস্তু আগতে লকডাউনৰ সময়ত যেটো ডিজিটেলি হৈছিলে গতিকে ভৱিষ্যতলৈ হোৱা চান্স আছে গতিকে আপোনালোকে এই সকলোবোৰ বস্তু জনাটো অতি প্ৰয়োজন গতিকে আপোনালোকে আজি এই ভিডিঅ'টো পা এটা বেসিক গাইড শিকি লওক যেনেকৈ ৱেবছাইটটা কেনেকৈ ক্ৰিয়েট কৰিব পাৰে গতিকে তাৰ পিছতো মই অকল আপোনালোকক এইটো নহয় যে এটা ৱেবছাইট কেনেকৈ ক্ৰিয়েট কৰি সেই বস্তু শিকাই গোটেই ভিডিঅ'টো লেঠাটো মাৰি দিম এনেকুৱা কথা নহয় মই আপোনালোকক এ টু জেড এটা ভিডিঅ' এইটো আহিলে এটা ৱেবছাইট কেনেকৈ ক্ৰিয়েট কৰে এইটো ভিডিঅ' আহি গ'ল ইয়াৰ পিছত আপোনালোকক গোটেই ৱেবছাইটটো কেনেকৈ কাষ্টমাইজ কৰি পেলাই আপোনালোকে কেনেকৈ তাৰপৰা আৰ্নিং কৰিব পাৰে হয় আৰ্নিংও কৰিব পাৰে ৱেবছাইটৰ পৰা আপোনালোকে গম পাইছে যেহেতু এডভাৰটাইজমেণ্ট আহে তাতো গতিকে তাৰ পৰাও আৰ্নিং কৰিব পাৰে
গতিকে এই সকলোখিনি প্ৰচেছ আপোনালোকক ৱেবছাইটৰ বিষয়ে শিকোৱা হ'ব আৰু যোৱাটো ভিডিঅ'ত মই যোনটো আপোনালোকক দেখাইছিলোঁ যে ইউটিউবত আপোনালোকে কেনেকৈ এটা চেনেল খুলিব পাৰে তাৰ যোগেদিও আৰ্নিং কৰিব পাৰি হয়তো সকলোৱে জানে আজিকালি দিনত আৰু সেইবিলাকো মই গোটেইখিনি শিকাম গোটেইখিনি এটা আপোনালোকৰ কমপ্লিট গাইড থাকিব প্ৰতিটো এটা আপোনালোকৰ এটা সিৰিজ হিচাপে থাকিব এটা ভিডিঅ' নহয় তাত কমপ্লিটলি আপোনালোকৰ 30-40টা মান ভিডিঅ' হৈ যাব পাৰে মেবি কিন্তু গোটেইখিনি বস্তু আপোনালোকে শিকিবলৈ পাব গতিকে আহক আমি এতিয়া ৱেবছাইটটো কেনেকৈ ক্ৰিয়েট কৰে তাৰ বাবে আমি কম্পিউটাৰ স্ক্ৰীনত যাওঁ এতিয়া আমি আমাৰ কম্পিউটাৰ স্ক্ৰীনলৈ আহি গ'লোঁ কম্পিউটাৰ স্ক্ৰীনলৈ অহাৰ পিছত পোনপ্ৰথমে আপোনালোকৰ কম্পিউটাৰত থকা যোনটো গুগল ক্ৰোম ব্ৰাউজাৰ সেই ক্ৰোম ব্ৰাউজাৰটো অন কৰিব লাগিব আৰু মোবাইলত আপোনালোকে একেই চিষ্টেম গুগল ক্ৰোম ব্ৰাউজাৰটো অন কৰি ল'ব গুগল ক্ৰোম ব্ৰাউজাৰটো অপেন কৰাৰ পিছতে আপোনালোকক এটা ইমেইলৰ প্ৰয়োজন হ'ব গতিকে ইমেইলটো আপোনালোকক মেণ্ডেটৰী হয় ইমেইল এটা লাগিবই ইমেইল নহ'লে আপোনালোকে ইয়াত ৱেবছাইটটো খুলিব নোৱাৰিব কিয়নো আমি গুগলতে এটা ৱেবছাইট ক্ৰিয়েট কৰিম গতিকে আপোনালোকে যোৱাকালি যোনটো ভিডিঅ'ত মই শিকাইছিলোঁ কেনেকৈ এটা জিমেইল ক্ৰিয়েট কৰে সেই চিষ্টেমটো আপোনালোকে ফ'ল' কৰি পেলাই আপোনালোকে জিমেইলটো ক্ৰিয়েট কৰি ল'ব যদিহে আপোনালোকে এতিয়ালৈকে জিমেইল খোলা নাই তেতিয়াহ'লে সেই ভিডিঅ'টো চাই ল'ব যদি নাজানে তাৰপিছত আপুনি এইটো ষ্টেপ ফ'ল' কৰিব পাৰিব প্ৰথমতে আমি আমাৰ যোনটো জিমেইলত ৱেবছাইট নাই তেনেকুৱা এটা জিমেইল আমি লৈ লৈছোঁ আমি এইটো জিমেইলে লৈ ল'লোঁ জিমেইলটো লোৱাৰ পিছত এতিয়া আমি ইয়াত এটা ৱেবছাইট ক্ৰিয়েট কৰিব লাগিব প্ৰথমে আপোনালোকৰ স্ক্ৰীনতো এনেকুৱা এটা পাব ইণ্টাৰফেচ তাৰপিছত আপোনালোকৰ যোনটো জিমেইলৰ নাম এনেকৈ ছাইডত ওলাই থাকিব আৰু তাৰ কাষতে এনেকুৱা এটা বক্স এটা দেখিবলৈ পাব এই বক্সটোত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে ইয়াত এগালো অপশ্যন পাব আপোনালোকৰ ইয়াৰ অপশ্যনৰ ভিতৰত আপোনালোকৰ তলতে আহি থাকিব অহাৰ পিছত এনেকুৱা ব্লগাৰ বুলি এটা অপশ্যন পাব এই ব্লগাৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব আৰু কিছুমানে হয়তো এইটো উলিয়াবলৈ অলপ অসুবিধা হ'ব পাৰে সেইকাৰণে আমি ডাইৰেক্ট গুগলত চাৰ্চ কৰিম ইয়াত গুগলত আপোনালোকে চাৰ্চ কৰিব যে ব্লগাৰ বুলি এনেকৈ চাৰ্চ কৰিব BLOGGER এনেকৈ চাৰ্চ কৰাৰ পিছতে আপোনালোকৰ প্ৰথমতে আহিব এটা লিংক www.blogger.com গতিকে এই ৱেবছাইটটোত আপোনালোকে ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছতে এইটো অলপ লোড হ'ব ৱেবছাইটটো লোড হোৱাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব ইয়াত লিখা আছে যে চুজ এ নেম ফৰ ইয়ৰ ব্লগ দিছ ইজ দ্য টাইটেল ডেট ইউ ডিছপ্লেড এট দ্য টপ অফ ইয়ৰ ব্লগ গতিকে এই নামটোৱে আপোনালোকৰ যোনটো ৱেবছাইট হ'ব ৱেবছাইটৰ একেবাৰে ওপৰৰ ফালে আপোনালোকে দেখিবলৈ পাব যেনেকৈ এটা ৱেবছাইট আছাম কেৰিয়াৰ যিটো সকলোৱে জব নিউজৰ কাৰণে চাৰ্চ কৰে তাতো আপোনালোকে দেখিবলৈ পায় যে আছাম কেৰিয়াৰ বুলি ওপৰত তেনেকৈ ওলাই থাকে গতিকে সেইটোৱে এইটো হ'ল আপোনালোকে কি নাম ওপৰত ডিছপ্লে কৰিব খুজিছে সেই নামটো ইয়াত দিবলৈ কৈছে গতিকে ইয়াত এনেকৈ টাইটেলত আপোনালোকে যিকোনো এটা নাম দি দিব মই টেষ্টিঙৰ কাৰণে যিকোনো এটা নাম দি দিছোঁ টেষ্টিং বুলি দি দিছোঁ আৰু টেষ্টিং ব্লগ এনেকৈ মই এটা নাম দি দিলোঁ নামটো দিয়াৰ পিছত আপোনালোকে এই নেক্সট বটনটোত ক্লিক কৰিব লাগিব নেক্সট বটনটোত ক্লিক কৰাৰ পিছতে আপোনালোকক সুধিব যে চুজ এ URL ফৰ ইয়ৰ ব্লগ আপোনালোকে নিজৰ ৱেবছাইটটোৰ কি আপোনালোকে URLত ৰাখিব খুজিছে যেনেকৈ assamcareer.com এইটো এটা URL হয় তেনেকৈ আপোনালোকে কেনেকৈ ৰাখিব খুজিছে এতিয়া মই দিলোঁ ইয়াত টেষ্টিং এতিয়া মই যেনেকৈ নামটো দিলোঁ টেষ্টিং ব্লগ গতিকে মই ইয়াত ৰাখিম testingblog.blogspot.com টেষ্টিং ব্লগ এতিয়া আপোনালোকে চাওক ইয়াত testingblog.com বুলি অহা নাই ইয়াত testingblog.blogspot.com বুলি আহিছে এই যে ব্লগস্পটটো এইটো কি হয় এই বস্তুটো হৈছে সাবডোমেইন এইটো আপোনালোকৰ সাবডোমেইন হয় এইটো আপোনালোকৰ যেতিয়া ফ্ৰী ৱেবছাইট বনাব তেতিয়াহ'লে এইটো থাকিবই এইটো হৈছে গুগলৰ যোনটো ৱেবছাইট বিল্ডাৰৰ সেইটো আপোনালোকৰ কিন্তু টেগলাইন এটা এইটো কিন্তু টেগলাইন এইটো ৰাখিব এইটো আপোনালোকে যদি ফ্ৰী ৱেবছাইট বনাব খোজে তেতিয়াহ'লে তেওঁলোকে ব্লগস্পটটো ৰাখিবই এই সাবডোমেইনটো আপোনালোকৰ থাকিবই যদি আপোনালোকে এইটো নাইকিয়া কৰিব খোজে তেতিয়াহ'লে আপোনালোকক মই যিটো ফাৰ্ডাৰ ভিডিঅ' আহিব পিছলৈ কেনেকৈ আপোনালোকে মানি ইনভেষ্ট কৰি পেলাই ৱেবছাইট খুলিব পাৰে ডমেইন কিনিব পাৰে তেতিয়া আপোনালোকক এই ব্লগস্পটটো উঠাই ডাইৰেক্ট .com কেনেকৈ বনায় সেইটো আমি আপোনালোকক দেখুৱাম প্ৰথমতে আমি এনেকৈ ডাইৰেক্ট blogspot.com বুলিয়ে ফ্ৰীলি এটা ৱেবছাইট বনাওঁ যাতে সকলোৱে ফ্ৰীতে এটা ৱেবছাইট বনাবলৈ শিকি লয় ফাৰ্ষ্ট প্ৰথমতে এতিয়া আমি দিলোঁ testingblog.blogspot.com কিন্তু এতিয়া চাওক ইয়াত লিখা আছে যে সৰি দিছ ব্লগ এড্ৰেছ ইজ নট এভেইলেবল অৰ্থাৎ এই নামটো কোনোবাই অলৰেডি দি থৈছে এই নামটোত কোনোবাই অলৰেডি এটা ব্লগস্পট একাউণ্ট বনাই থৈছে এটা ৱেবছাইট বনাই থোৱা আছে গতিকে আপোনালোকে এই নামটো দি পেলাই ৱেবছাইট বনাব নোৱাৰে এই ডমেইনটো অৰ্থাৎ কিনি থোৱা আছে
গতিকে আপোনালোকে অলপ নামটো চেঞ্জ কৰি দিব লাগিব যদিও ইচ্ছা আছিলে এইটো নামতে খোলা তেওঁ উপায় নাই আপোনালোকে অলৰেডি যেহেতু এইটো কোনোবাই বনাই থোৱা আছেই গতিকে আপোনালোকে চেঞ্জ কৰিবই লাগিব ইয়াত আপোনালোকে এইটো নাম দি ভুলতো কতোতে খুলিব নোৱাৰে অকল ইয়াত বুলিয়ে নহয় আপোনালোকে .com-তো খুলিব নোৱাৰে যদি .com-টো কোনোবাই কিনি থৈ দিয়ে এতিয়া মই riturajborah.com riturajborah.com-টো যদি মই কিনি থৈ দিওঁ কাইলৈ পৰহিলৈ আপুনি riturajborah.com-ত এটা ৱেবছাইট খুলিব নোৱাৰে যদিহে মই সেইটো আপোনালোকক চেল কৰোঁ সেই ডমেইনটো তেতিয়াহে আপোনালোকে সেইটো কিনিব পাৰিব অৰ্থাৎ খুলিব পাৰিব আৰু এইটো কথা বা আতৰি আপোনালোকক আৰু এটা কথা কৈ থওঁ সেইকাৰণে আজিকালি দিনত এনেকুৱা বহুত আপোনালোকৰ বিজনেছো ওলাই গৈছে যে বহুতো এনেকুৱা ডমেইন কিনি পেলাই থৈ দিয়ে ধৰি লওক এতিয়া এখন ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি বুলি ধৰিলোঁ বাৰু গুৱাহাটী ইউনিভাৰ্চিটিখন এতিয়ালৈকে হোৱা নাই হয়তো নতুনকৈ খুলিছে মই এটা ছাপ'জ ধৰি ল'লোঁ হয়তো কাইলৈ পৰহিলৈ গুৱাহাটী ইউনিভাৰ্চিটিখন খুলিব কোনো গম নাপায় অকল মই গম পাওঁ যে গুৱাহাটী ইউনিভাৰ্চিটিখন খুলিব সেইটো কাৰণে গুৱাহাটী ইউনিভাৰ্চিটি নামত এটা মই ডমেইন কিনি থৈ দিলোঁ guwahatiuniversity.com এইটো মই কিনি থৈ দিলোঁ পিছলৈ তেওঁলোকক যেতিয়া ৱেবছাইটৰ প্ৰয়োজন হ'ব guwahatiuniversity.com তেওঁলোকে বিচাৰি নাপাব কাৰণ সেই ডমেইনটো মই অলৰেডি কিনি থোৱা আছে গতিকে তেওঁলোককতো প্ৰয়োজন হ'ব এই কাৰণ এটা গভৰ্ণমেণ্ট ইনষ্টিটিউটক সেই ৱেবছাইটটো লাগিবই কিন্তু .com ৱেবছাইটটোৱে লাগিব নহ'লে বেলেগে কেতিয়াবা যদি চাৰ্চ কৰে তেতিয়াহ'লে সেইটো মিৰৰ ছাইট হৈ যাব অৰ্থাৎ যদি গুৱাহাটী ইউনিভাৰ্চিটি বিচাৰে যদি মোৰ তাত যদি গুৱাহাটী ইউনিভাৰ্চিটি বিচাৰে আৰু সেই মানুহখিনি যদি মোৰ তাত আহি যায় তেতিয়াহ'লে সিহঁতৰ কাৰণে প্ৰব্লেম হৈ যাব সেইটো কাৰণে সিহঁতক সেইটো ডমেইন লাগিবই আৰু তাৰ বাবদ মই সিহঁতক পইচা দাবী কৰিব পাৰিম সেইটো হৈ গ'ল এটা বিজনেছ ষ্ট্ৰেটেজি বহুতে আজিকালি দিনত কৰি আছে তেনেকুৱা ডমেইন কিনা বেচা এনেকুৱা বহুত হৈ আছে গতিকে সেইবিলাক টপিকলৈ আমি পিছত যাম এতিয়া মূল কথাটো হ'ল এইটো এতিয়া নট এভেইলেবল দেখাইছে গতিকে আমি অলপ চেঞ্জ কৰি দিছোঁ 1 to এভেইলেবল নহয় গতিকে আমি ইয়াত দিলোঁ টেষ্টিং ব্লগ সাইট এইটো এভেইলেবল নহয় গতিকে অলপ বেলেগ টাইপত দিব লাগিব 000 দিলোঁ আমি এইটো এভেইলেবল নহয় আপোনালোকে চাওক কিমানখিনি ইয়াত মানে কম্পিটিশ্যন হৈ আছে কিমানে খুলি আছে এটা নাম আমি বিচাৰোঁতে ইমান টাইম লাগি গৈছে গতিকে আমি অলপ বেলেগ টাইপত দি দিছোঁ বাৰু আছাম টেষ্টিং বুলি দি দিছোঁ এইটো এভেইলেবল চাওক আছাম টেষ্টিং বুলি এটা মই দি দিলোঁ এই টাইটেলটো এতিয়া URL কাৰণে এপ্ৰুভ হৈ গ'ল এইটো এভেইলেবল আছে গতিকে আমি এইটো এটা URL হিচাপে আমি ল'ব পাৰোঁ গতিকে এইটো হোৱাৰ পিছত আপোনালোকে এই নেক্সট বটনটোত ক্লিক কৰিব লাগিব এতিয়া আমি নেক্সট বটনটোত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে ইয়াত সুধিছে যে কনফাৰ্ম ইয়ৰ ডিছপ্লে নেম হাউ ডু ইউ ৱান্ট ইয়ৰ নেম ডিছপ্লে টু ৰিডাৰ্ছ অফ ইয়ৰ ব্লগ অৰ্থাৎ আপোনালোকে যোনটো ৱেবছাইটত বা ব্লগত যিখিনি আপোনালোকে পোষ্ট লিখিব কাইলৈ পৰহিলৈ কিবা এটা ক'ৰবাত এটা হৈছে কিবা এটা ধৰি লওক আপোনালোকে কিবা এটা কৰিলে কিবা এটা বস্তু বনালে সেইটোৰ ওপৰত আপোনালোকে লিখিলে আপুনি নিজৰ নামটো কি বুলি ডিছপ্লে কৰিব যে আপুনি কোনে লিখিছে আপোনাৰ নামটো কি সেই ডিছপ্লে নেমটো ইয়াত দিবলৈ কৈছে আপোনালোকে নিজৰ ডিছপ্লে নেমটো কি বুলি দিব এটা মই নিজৰ নামটোকে দি থৈ দিছোঁ বাৰু ঋতুৰাজ বৰা বুলি দি থৈ দিছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী এই নামটো আপোনালোকে দিলেও পাৰিব মই জাষ্ট এক্সাম্পল পাৰপজৰ কাৰণে আমি দি দিছোঁ এটা নেম তাৰপিছত আপোনালোকে ফিনিছটো ক্লিক কৰি দিব ফিনিছত ক্লিক কৰাৰ পিছতে অলপ টাইম ৱেইট হ'ব প্ৰচেছিং হৈ আছে তাৰপিছত আপোনালোকৰ যোনটো ব্লগ এইটো ক্ৰিয়েট হৈ গ'ল এতিয়া আপোনালোকৰ এইটো ৱেবছাইট আপোনালোকৰ নিজৰ হৈ গ'ল এতিয়া আপোনালোকৰ যোন নাম দিছিলোঁ আমি নামটো কি আছিলে assamtesting.blogspot.com এতিয়া এইটো নাম দি পেলাই কোনো ব্লগস্পটত একাউণ্ট খুলিব নোৱাৰে অকণমান হ'লেও চেঞ্জ কৰিব লাগিব এইটো সিহঁতৰ কাৰণে এতিয়া নট এভেইলেবল হৈ থাকিব গতিকে বেছিক কথাটো হৈ গ'ল এতিয়া ৱেবছাইটটো কেনেকৈ খুলিব লাগে এতিয়া যে আপোনালোকে চাব খোজে আপোনাৰ ৱেবছাইটটো কি হৈ আছে তেতিয়াহ'লে মই দেখুৱাই দিছোঁ আপোনালোকক ইয়াত আপোনালোকে অপেন কৰিব লাগিব ভিউ ব্লগত অপেন কৰাৰ পিছত আপোনালোকৰ যোনটো ৱেবছাইট সেইটো এনেকৈ আহি থাকিব প্ৰথমতে জাষ্ট চিম্পল সিহঁতে যেনেকৈ প্ৰথমতে ডিফল্ট এটা থিম লগাই থৈছে তেনেকৈ আহিব আপোনালোকে ইয়াত একো লিখা নাই সেইকাৰণে দে আৰ নাথিং হেয়াৰ বুলি আহি আছে গতিকে ইয়াত পোষ্টছ লিখিলে হয়তো আহিব ইয়াত তললৈ তাৰপিছত এতিয়া এইটো বেছিক গাইড আপোনালোকৰ হৈ গ'ল এটা ৱেবছাইট আপোনালোকে ফ্ৰীলি কেনেকৈ ক্ৰিয়েট কৰিব লাগে আপোনালোকে আজি গম পালে গতিকে ইয়াৰ পিছৰ ষ্টেপত আমি এইবিলাক বস্তু ধৰি লওক ইয়াত আহি আছে এনেকুৱা মোৰ নামটো আহি আছে ইয়াত মাজতে চেনেলটো আহি আছে ইয়াত আমি এটা যি লগো লগাব খোজোঁ সেইটো কেনেকৈ লগাম বা যি ইয়াত আমি পোষ্টটো আমি অলপ বেলেগ ধৰণে বিচাৰোঁ আমি যে ছাইডৰ পৰা অলপ বিচাৰোঁ মাজত যদি আমি অহাটো নিবিচাৰোঁ তেতিয়াহ'লে আমি সেইটো কেনেকৈ কৰিম এই কাষৰ
যোনটো বেকগ্ৰাউণ্ডত ৱালপেপাৰ ওলাই আছে আমি সেইটো কেনেকৈ চেঞ্জ কৰিম এই সকলোবিলাক কাষ্টমাইজেশ্যন আছে এটা ৱেবছাইটত কমপ্লিট কৰিব পাৰি ইয়াত আপোনালোকক গোটেইখিনি কাষ্টমাইজেশ্যনৰ অপশ্যন ৰাখি থৈছে ছেটিংছত গৈ পেলাই পাৰি গোটেইখিনি কৰিব গতিকে সেই সকলোখিনি আমি আপোনালোকক যোনবোৰ ইয়াৰ এই ছিৰিজটোৰ পিছৰবোৰ ভিডিঅ' সেই ভিডিঅ'ত আমি আলোচনা কৰিম আৰু সেইবাবে যদি এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে আপোনালোকে আমি ইয়াৰ পিছৰ ভিডিঅ'বোৰ দিওঁতে প্ৰথমেই পাই যায় গতিকে এই সকলোবোৰ ভিডিঅ' বহুত ইম্পৰ্টেণ্ট এটা আপুনি মিছ কৰিলে পিছৰটো বুজি নাপাব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আপোনালোকৰ কোনো ধৰণৰ ভিডিঅ' মিছ নহয় গতিকে ধন্যবাদ আজি ভিডিঅ'টো ইমানলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনালোঁ আৰু যদি ভিডিঅ'টো ভাল পালে এবাৰ ভিডিঅ'টো লাইক কৰি দিব আৰু ইমানখিনি আপোনালোকক বেছিকৰ পৰা গোটেইখিনি বস্তু ধুনীয়াকৈ দেখাই দিছোঁ তাৰ বাবে অকণমান নিজৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এইখিনিৰ ওপৰত অলপ অৱগত হ'ব পাৰে গতিকে শেষত ধন্যবাদ আজিলৈ আপোনালোকক পিছৰটো ভিডিঅ'ত আকৌ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিলৈ আজিলৈ বিদায় মাগিলোঁ